Soll ich hier? Nein. Hello guys, good morning. Ah, ja, time is duta 29 aru amar khorit ei muhurtot alarm bajise. Amar jaboloike time hoise Kedarnath dham jatra aru gari amar ase 4:30 bajat. 3:00 bajat amak ulai matisile. So etia immediately uthibo lage aru amar jaboloike ready hobo lage amar khua bed khon amar apnalokok dekhaisu. Sailok, dada auto ase etia uthise gotai keta to bala etia amar jaboloike ready along apart along to hello everyone, welcome back to my YouTube channel amza vlog la apnalokok swagatam janaisu aru jolla joldi ami ready holo jaboloike. Hello guys, আমি ready হৈ গলো যাব লাগা বেক সেট প্যাকিং কৰি আমাৰ হৈ গৈছে ব্লক আৰু ব্লক তেনে হলে এবাৰ হিমালয় লৈকে যাওঁ আৰু এবাৰ বাবাক দৰ্শন কৰি আও তো ব্লক আমাৰ যাত্ৰা আৰম্ভ কৰো ব্লক ব্লক আৰু হোটেলৰ ৰুমৰ পৰা দিলো আমি বাই বাই হৰিদ্বাৰৰ পৰা দিলো বাই বাই এতিয়া টাইম হৈছে পুৰা 3:34 আজি 22 অক্টোবর শুক্রবার তো আমি যাবলৈকে ওলাইছো কেদারনাথ ধাম তো বলক বাবা এবার দর্শন করি আহো দাদা হম লোক চলতা হ্যায় ঠিক আছে বহুত আচ্ছা লাগা আপ লোগা হোটেল মে রেকার বিলকুল বিলকুল ওকে দাদা ঠিক আছে গাড়ি এখন মাতিছিল গাড়ি খন দেখো নাই পোয়া নাই কি হল ঠিক আছে দাদা চাই কফি কুলবি দিলি আমি নাই দর্শন নাই লিয়া হম লোক বাহার চলি আয় দাদা ঠিক আছে ওকে गाड़ी खन दोना आइया ना बोला दादा गाड़ी खन आइने बोला सो बेलेक गाड़ी लगे आमी फिरो तीनटा आसल ना जाय थाको बेसी ए पोर वाई ना इयाते 3:30 बजत न आरो कोट पोर होबो गाड़ी खन राती पर नाइले सो पोस गाड़ीए जाता आरो की करबो जीवन जिंदाबाद दादा केने को बिंदास ओके गाइस फाइनली पाई गलो बस और बस बहिले मोर सीट तो एकदम केबिनेट आसे धुनक भिडिओ सीडियो लाइम भले तो ब्लॉक केदारनाथ लैके गाड़ी डाइट एट धुनिया नजरत रखा दी सो एट क्लिक करलो के पासे चाहक गोटे आम केदारनाथ लगे गई रुद्रप्रयाग लगे यार 500 किलोमीटर आसे और एक बार 360 एट लैसो ये भिडिओ गोटे এখন গাড়ি আমার রাজস্থান লগাই বহুত জাম আছে আগর ফলে দেখিছে আপনার কি জাম হয়ে আছে তো এটা অল্প রখাইছে একবার গোটাই ভিউটো দেখাইছো আপনার গোটাই পাহাড়ের মাঝে মাঝে আই আছে গাড়ি খন একদম ঘুলটুম ঘুলটুমকে একদম হালত খারাপ হয়ে গেছে हेलो गाइस जस्ट बासर पर नामिलो एबला यात्री सब आमार आकुलता आइजल
আমি এতিয়া পাই গলো সোনপ্রয়াগ। সোনপ্রয়াগৰ পৰা এতিয়া আৰু অলপমান আগলৈকে যাব লাগিব বাছেৰে, আৰু তাৰ পৰা আকৌ খোজকাঢ়িব লাগিব। কালি আমাৰ যাত্ৰা হ'ব, আজি এতিয়া আগলৈকে গৈ থাকোঁ যিমানখিনি পাৰি। আৰু এটা ষ্টেণ্ডৰ পৰা যায় আগৰ ফালে, জেগাটো কি মই নাজানো, সেইটো জেগা কোনোবা এজন মানুহক সুধিলেও ৰ'বচোন কি বুলি কয় জেগাটোৰ নাম, মইহে নাজানো, আপোনালোকে কি জানিব। দাদা হম লোক আভি ইধার কা জো জায়গা, ইয়ার জায়গা কা নাম ক্যা হ্যাঁ, আভি যাহা পর যা রা হ্যাঁ, জায়গা কা নাম ক্যা হ্যাঁ, গৌরীগুণ জায়গা, গৌরীগুণ। ইধার সে ইয়ার পর মোটামুটি 4-5 কিলোমিটার দূর আছে গৌরীগুণের পর। কালি রাতেপা আমি খোজ কাড়ব লাগিব। তো হিমালয়ের মাঝে মাঝে আহি বহুত সাগরলে গেছে, সো ফুললি টায়ার্ড আজির দিনটো। ৰাতিপুৱা 4:00 পৰা আহিয়ে আছোঁ বাছত আহি এতিয়া টাইম হৈছে মোটামুটি 3:00 বাজিল, 5 মিনিট বাকী আছে। ইমানখিনি টাইম আমাৰ লাগি গ'ল ইয়ালৈকে আহোঁতে সোনপ্ৰয়াগলৈকে। ইয়াৰ পৰা গৌৰীগুণ আমি গৈ আছোঁ এতিয়া। তো বহুত আছে ইয়াতে পৰ্যটক, অহা যোৱা কৰি আছে, সেইফালৰ পৰাও আহিছে, এইফালৰ পৰা যোৱা পৰ্যটক বহুত আছে। সো চাই থাকক ভিডিওটো কেনেকুৱা পায়। চাওক আমি পাইছোঁ সোনপ্ৰয়াগ, আৰু সোনপ্ৰয়াগতে আজি আমাৰ ৰাতিটো থাকি ৰাতিপুৱা 3-4 মানত কেদাৰনাথ ধামলৈকে ওলাই যাম। বলকচোন আগলৈকে যাই থাকোঁ ক'ত কি পায় চাই লওঁ। গাইছ এতিয়া লাগি গ'ল কণা, ইয়াতে আছে এই গেটৰ পৰা আমাক যাব নিদিয়ে আগলৈকে। কালি ৰাতিপুৱা 3 বজাৰ পৰাহে যাত্ৰা হ'ব, তো এতিয়া টাইম বহুতেই বাজে, তো সেইফালে আমাক যাব নিদিয়ে। এতিয়া ইয়াতে ক'ৰবাত হোটেল চোটেল লৈ থকাৰ ব্যৱস্থা কৰিব লাগিব আৰু নে কি কয়। তো ইয়াতে গেট লগাই দিছে পুৰা, এইফালৰ পৰা যাব নিদিয়ে আগলৈকে। ঠান্ডা বহুত আছে, ঠান্ডার কাপড় লগাই লোলিয়া হয়েছে। মোটামুটি ইয়াতে ঠান্ডাটো 12-10 ডিগ্রি সেলসিয়াস হয়ে আছে। মই ওয়েদার রিপোর্ট এই মুহূর্তে চাইছিল, একদম অতি ঠান্ডা। আগৰ ফালেতো বরফ আইস পড়ি আছে বোলে, আইসর কারণে এটা যাব নিদিয়ে, রাস্তা ব্লক হয়ে আছে আইসেরে। সো সেইকাৰণে উত্তরাখণ্ড পুলিশে তাতে ভাড়া দিছে আমাক যাবৰ কাৰণে। কালি ৰাতিপুৱাৰ পৰা যাত্ৰা কৰিম আৰু এতিয়া অলপমান ইয়াৰে ওচৰা পাজৰা ঘূৰো, কিবা কিবি অলপ খাই উলাওঁ, বহুত ভোক লাগিছে। সো যাওঁ কি পাই চাওঁ খাবলৈ। হেল্ল' গাইজ, মই আছোঁ এতিয়া একদম হিমালয়ৰ মাজমজিয়াত। ইয়াৰ পৰা য'ত কেদাৰনাথ ধাম আছে, শিৱ বাবা বিৰাজমান হৈ আছিল সেই প্লেছত, আৰু সৰগৰ পৰা হাৱা আহি সেই কেদাৰনাথ ভূমি চুই যায়। তো ভাবক হিমালয়ৰ কিমানখিনি ভিতৰলৈকে আহিব লাগিব, কিমানখিনি ওপৰলৈকে আহিব লাগিব। তো এবাৰ ইয়াৰ গোটেই ভিউটো আপোনালোকক 360 দেখাই আছোঁ মই, চাই লওক। দাদা এজনক দেখা পাইছো ৰব, আমাৰ সেইদিনাখন গংগাৰ পাৰত লগ পাইছিলো। দাদা ৰুম পালো নাই, ৰুম মিলাই কি নাই মিলাই, মিল গা মিল গা মিল গা ভি ওপৰ মে আচ্ছা আমাৰ সাথ সাথ লে সাথ লে সাথ লে আচ্ছা আচ্ছা দাদা বহুত আচ্ছা লাগা মিল কৰ ফিৰছে মিল গা
साथ बैठा। हाँ हाँ ठीक है ठीक है दादा। नीचे टॉयलेट भी है। हाँ हाँ नीचे टॉयलेट भी है, कोई प्रॉब्लम नहीं है। कोई कंप्लेन नहीं, कंप्लेन होगा। एक साथ देखो ना कितना मिलता है, इधर एक साथ बैठा था हम लोग। हाँ बिल्कुल, एक साथ मिल गया। अरे इधर भी मिल गया, साथ में रहेगा, साथ चलेगा। बहुत अच्छा लगा। नहीं ओके ओके दादा, थैंक यू। बोलो चलो चलो चलते साथ में, चलते साथ में। कल एक साथ जत्ता करेगा, साथ में चलेगा, साथ में चलेगा। ओके रात में चलेगा। ओके रात में घूरा घूरी। हाँ हाँ घूरी वो। हाँ ठीक है सर। भाई वैसे बहुत बहुत टॉयलेट है सर। তেতিয়াহ'লে আজি ভিডিঅ'টোৱে চন্দ্ৰায়গৰ পৰা শেষ কৰিম। তো আকৌ নেক্সট লগ পাই আছোঁ আপোনাক কালি কেদাৰনাথ ধাম যাত্ৰা নেক্সট এপিচডত। তো ভিডিঅ'বিলাক ভালদৰে চাওক আৰু কেনেকুৱা পাই মোক জনাওক। এতিয়া ইয়াতে খোজকাঢ়ি আছোঁ, তো ৰুমলৈকে যাওঁ, অলপ ৰেষ্ট লওঁ আৰু ৰাতিপুৱা 4:30 বজাত লগ পাই আছোঁ। তো বাই বাই।